ষাঠি দশকৰ এটা বিশেষ পৰম্পৰা। এই পৰম্পৰা ধৰি ৰখা দেখা গৈছে তেওঁলোকক। একবিংশ শতিকাটো তেওঁলোকে ধৰি ৰাখিছে এই বিশেষ পৰম্পৰা। হয়, আজি আপোনালোকক আমি ষাঠি দশকৰ সেই বিশেষ পৰম্পৰাটো ধৰি ৰাখি যোৰহাটৰ নচুলীয়া গাঁৱত তেওঁলোকে সংঘটিত কৰা কাণ্ডটোৰ বিষয়ে জনাম। পৰম্পৰাটো ধৰি ৰখা কেইজনাকো নিশাহে ঘৰৰ পৰা ওলায়। যোৰহাটৰ নচুলীয়া গাঁৱৰ এগৰাকী ব্যক্তিয়ে নিজৰ পুত্ৰক অনলাইন ক্লাছ কৰিবলৈ এটা নতুনকৈ মোবাইল ফোন কিনি আনি দিছিল। সেই কথা কেনেবাকৈ কাণত পৰিল তেওঁলোকৰ। লগে লগে তেওঁলোকে অভিযান চলোৱাৰ পৰিকল্পনা কৰিলে। কথা মতেই কাম, তেওঁলোকে নিশাই আৰম্ভ কৰিলে অভিযান। মোবাইল এটা আনিছিলোঁ মানে আমাৰ দাদাৰ লগতে অনলাইনত ক্লাছ কৰিবলৈ পঢ়িবলৈ। কালি ৰাতি হিন্দী খান্দি পেলাই মোবাইলটো চুৰ কৰি লৈ গুচি গ'ল নহয়। কিমান লৈছে? এতিয়া অকণমান দিগদাৰ হৈছে। কিমান লৈছে মোবাইলটো? 4000। কোন মানুহ বুলি হৈছিল? কোন মানে কোনো হ'ব, গাঁৱৰে হ'ব চাগে, আঁতৰনো ক'ৰপৰা আহিব। আৰু কি কিনিলে? আৰু লগৰ মোবাইলটো কভাৰ, কালি মই ছাগলী এটা কাটিছিলোঁ তাতে মোবাইলটো কভাৰ এটা 2500 ভৰাই দিছিলোঁ, 2500 লৈ গ'ল, মোবাইলটো লগতে গুচি গ'ল। কি কৰা? মই পকা পকা কামে কৰোঁ। নিশা গৃহস্থ নিদ্ৰাদেৱীৰ কোলালৈ যাবহে পালে। তেওঁলোকে আৰম্ভ কৰি দিলে অভিযান। অভিযান মানে কি জানেনে? হিন্দী আকৌ। হিন্দী খান্দি নতুন মোবাইলটোসহ নগদ কেইবা টকা লৈও উদ্ধাও হ'ল কভাইত চোৰৰ দলটো। আজি আমাৰ গাঁৱত মানে বৰ বেয়া কাম এটা হ'ল, যিটো মানে আমি আগতে শুনিছিলোঁহে, আজি কিন্তু প্ৰথম দেখিবলৈ পালোঁ। হিন্দী দিয়া, সেই হিন্দী দিয়া মানে চুৰ কৰি নিয়া, আজি যিটো মোবাইল ল'ৰাজনক চুৰ কৰি নিলে, তেওঁ মানে মোবাইলটো ককায়েকৰ ল'ৰাটো মানে অনলাইনত ক্লাছ কৰিবৰ কাৰণে লৈছিলে। কিন্তু কথা হ'ল কি মানে, আৰু এতিয়া বাৰীটো আজি কণ্টিনিউ মানে কেইবাঘৰ মানুহৰ মানে বাৰীৰ পৰা আলু কোমোৰা এনেকুৱা কিছুমান মানে শস্য মানে চুৰ কৰি নিছে। কিন্তু লকডাউনৰ মানে সুবিধাটো লৈ পেলাই কিছুমান মানুহ ঘৰতে থাকি মানে এনেকুৱাবিলাক কাম ৰাতি ৰাতি মানে কৰিবলৈ সুবিধা লৈছে। উল্লেখযোগ্য যে একবিংশ শতিকাত বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাই অন্য এক শিখৰত উপনীত হ'বলৈ সক্ষম হৈছে। মানুহৰ জীৱন ধাৰণৰ অপৰিহাৰ্য অংগ হৈ পৰিছে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা। ঠিক সেইদৰে অপৰাধীও ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে এই বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা। নতুন নতুন কৌশল প্ৰয়োগ কৰি চুৰি কাৰ্য, বেংক একাউণ্ট হেককে ধৰি বিভিন্ন ধৰণৰ অপৰাধমূলক কাৰ্য সংঘটিত কৰি আহিছে অপৰাধীয়ে। তাৰ মাজতে 60ৰ দশকত চুৰে হিন্দী দি যি চুৰি কাৰ্য সংঘটিত কৰিছিল, সেয়া প্ৰায় লুপ্ত হৈ পৰিছিল অসমৰ সমাজ জীৱনৰ পৰা। কিন্তু শেহতীয়াকৈ যোৰহাটৰ নচলীয়া গাঁৱত হিন্দী দি চুৰি কাৰ্য সংঘটিত হোৱা ঘটনাই সকলোৰে মাজত চাঞ্চল্য সৃষ্টি কৰাৰ লগতে হাঁহিৰ খোৰাক দিয়াও পৰিলক্ষিত হৈছে। যোৰহাটৰ পৰা দীপক মুক্তিয়াৰ প্ৰতিবেদন, ইটিভি ভাৰত অসম।